নমস্কাৰ মই বিজুমণি আজি নতুন এটি ভিডিঅ'লৈ মই আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়া আমি গৈ আছোঁ বজাৰ। আজি দিনটো আমি কি কৰোঁ তাকে আপোনালোকক লগত শ্বেয়াৰ কৰিম। এতিয়া আমি গৈ আছোঁ বজাৰ। আমি আজি যাম এখন বিয়া খাবলৈ, তাকে গিফ্ট আনিবলৈ গৈছোঁ। আৰুনো কি কৰোঁ আপোনালোকক দেখাই যাম, আপোনালোকে চাই যাব। আৰু মোৰ ভিডিঅ'টো ভাল পালে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আমি পাই গ'লোহি কানাই মাৰ্কেট। এতিয়া আমি যাম চিৰিয়াম মাৰ্কেট। বহুত দিনৰ মূৰত আহিছোঁ মাৰ্কেট। গিফ্ট লৈ ল'লোঁ, চাৰ্ট হ'ব, পেণ্ট। আমি বজাৰ দেৰি হৈছে আচলতে, গৈ পিনে আমি একেবাৰে আপোনালোকক বিয়া যোৱাৰ আগত লগ পাই আছোঁ। ওলাই মেলি আমাৰ ৰেডি। এতিয়া আমি এতিয়া ডিব্ৰুগড় লাচিত নগৰ আছে বিয়া, তালৈ বুলি যাত্ৰা। গৈ থাকোঁ ডিব্ৰুগড়, আপোনালোককো দেখা যাম। দীঘলীয়া যাত্ৰা, আমনি লাগি যায় গৈ গৈ কেতিয়াবা, সেইকাৰণে ৰিলচ বনাই টাইম পাছ কৰি গৈ থাকোঁ। আমি যিহেতু ঘৰ দেখা নাই, ঘৰ বিচাৰিব লাগিব আৰু আপোনালোকক পিছত লগ পাই আছোঁ। বিচাৰি পাই গ'লোহি ঘৰ। এতিয়া আমাক খাবলৈ মাতিলে, তাৰ আগত আমি ভিডিঅ' কৰিব নোৱাৰিলোঁ যিহেতু মানুহ বহুত থাকে, সেইকাৰণে দিগদাৰ হয় আৰু বেয়া লাগে দিয়কচোন। খালোঁ, খাই বৈ আমি এতিয়া অলপ গাঁৱতে ৰৈ পিনে আমি এতিয়া যাবলৈ ওলাইছোঁ। তাৰ আগতে ফটো দুকপিমান মাৰি এতিয়া আমি বিদায় লৈছোঁ। বিয়া খাই আহিলোঁ ঘৰলৈ বুলি। এটা ভিতৰৰ ৰাস্তাৰ ফালে আহিছোঁ আমি, খোৱা ওলামগৈ। জেঠাইকৰ ঘৰ আছে চৰাইহাবি ফালে চাগে আহিছোঁ। চৰাইহাবি ৰাস্তাটো বিশেষ বেছিকৈ দেখাব নোৱাৰিলোঁ বিয়াত, যিহেতু প্ৰথমবাৰ গৈছিলোঁ। মানুহৰ ভিৰত মানে ইমান মোবাইলটো ভিডিঅ' কৰি থাকিবলৈ বেয়া দেখি দিয়কচোন, সেইকাৰণে ইমান নকৰিলোঁ ভিডিঅ'। কৰোণা যিটো পৰিস্থিতি, সেইকাৰণে মানে ঘৰৰ ভিতৰতে পাতিছে শান্তি বিয়া, সেইকাৰণে ইমানো সমাগম হোৱা নাই মানুহৰ। ঘৰুৱা মানুহবোৰ আহিছে আৰু তেনেকুৱা ভালে লাগিলে, কম মানুহ, সমাগম নাই। আমি আজি প্ৰথম গৈছিলোঁ যিহেতু ঘৰটো চিনি নাপাইছিলোঁ, বেলেগ এটা ৰাস্তাত সোমাই দিলোঁ, সেইকাৰণে অলপ টেনশ্যনত পৰিছিলোঁ। সেইকাৰণে ভিডিঅ'টো অথনি পোৱাকৈ পিছত কৰিবলৈ নহ'ল, সেইকাৰণে এতিয়া আকৌ ঘূৰি যাওঁতে পৰিছোঁ। এতিয়া আমি গৈ থাকোঁ ভিতৰৰ ৰাস্তা, আপোনালোককো দেখা যাম। আমি গাঁৱৰ মাজে মাজে গৈ আছোঁ, ভিতৰৰ ৰাস্তা, গছ গছনি, ঠাণ্ডা ঠাণ্ডা পৰিৱেশত। ফিল্ডৰ ল'ৰাবোৰ খেলিছে। ঠাণ্ডা পৰিৱেশ, এইফালে শ্বৰ্টকাট হয়, আমি সোনকালে পামগৈ মৰাণ। সেউজীয়া হৈছেগৈ ৰোৱাবোৰ।
ৰাস্তা যিহে বেয়া পেট খালী হৈ গ'ল বিয়া খাই অহা মজা ওলাই গৈছে দি পঠিয়াইছিলে তাকে খাই লৈছোঁ বাগান পাই গ'লোহি শালমাৰী বাগান ৰিজাৰ্ভ এফে শালমাৰী বাগান ইয়াত চাগে ৰ'দ নপৰে নেকি পাত ছিঙিবলৈ মানুহবোৰে ভাল পাই চাগে ৰ'দ নপৰে চাগে এইটো জেগা আজি দীঘল ফুলে ফুলে পৰি ভোমৰা জাকে গুণগুণাই মোকে শুনাই কিনো গুণাই গুণগুণাই চকুৰ চাৱনীয়ে দেহা পমি যায় চাই চাই মোৰে হেঁপাহ নপলাই মনে মনে আহি তুমি লবা জানো সাৱতী ফুলে ফুলে পৰি ভোমৰা জাকে গুণগুণাই মোকে শুনাই আৰু কিনো গুণাই গুণগুণাই I love you ধন্যবাদ ভাল লাগিলে গানটো গৈ গৈ আহি আছোঁ গৈ আমনি লাগিছে নাপাওঁগে বেছি দূৰে লাগিছে ওচৰ সোনকালে পামগৈ বুলি ভাবিছিলোঁ বেছি দূৰহে লাগিছে গৈ থাকোঁ তেতিয়া এইফালেও বাগান কলিতি বিহুৰে পাই বাতৰি হাৰি হাৰি নামৰে মোৰ মৰমী লগাইছানে সৰু সুতাৰতা আছহি মই পুৰণি কোম্পানীহে চাকৰি যাওঁ বুলিও যাবকে পোৱা নাই মই আহৰি বুজিছানে কথাটি হয়নে সপোনে বিচাৰি ভাগৰিছো মৰমী তোমাৰে মুখনি बचपन का प्यार कैसे गाना जाने मेरी जाने मन मकली काम अरे पाइसो भी कौन असल বুকুতে মোৰ গুজি নাযাবা টোপনি ৰাতি উজাগৰে কটা মোৰ শুনৈ শুন ৰাতি উজাগৰে কটা শুনৈ শুন সোণৰ পৃথিৱীখন কিয় কঁপি উঠে অকণমান অন্তৰখন অভিমান কৰিলে মিছাই বুজাব নোৱাৰি ভাষাই শুন মোৰ তোমাকে জোকাই বুকুতে মোৰ গুজি নাযাবা টোপনি ৰাতি উজাগৰে কটা মোৰ শুন মোৰে হবা
হে হে মাজনী চকুলো টুকিছা দেহা কলা পৰা যাতনা ভোগিছা পাৰা যদি মোকে এৰি যোৱা শুন মই নাপাওঁ বেয়া তুমি সুখী হোৱা তুমি খবৰ ললা মোৰে হবা মাজনী চকুলো টুকিছা দেখা গলা পৰা যাতনা ভোগিছা পাৰা যদি মোকে এৰি যোৱা সময় নাপাওঁ বেয়া তুমি সুখী হোৱা মই পাহাৰ বগাব নোৱাৰ মাজনী চেঁচানো বৰ ফেৰে পৰা তোমাক ভাল পাই কথা পাওঁ তাৰে মাজনী ঘৰৰ নোলগা ভগাৰ পৰা সৰু হৈ মই আছিলো একো জনা নাছিলো তোমাক কাষত পাই মই মৰম দিয়া নাছিলো এতিয়াহে বুজিলো মই মৰম মানে কি কিয়াত পাবজন অনুভূতি তোমাক এবাৰ ডাঙৰ ভুল কৰিলো সেয়া জানা অন্ত কৰি তোমাকে ভাল পাইছিলো তোমাক এবাৰ ডাঙৰ ভুল কৰিলো সেয়া জানা অন্ত কৰি তোমাকে ভাল পাইছিলো নদী পিছল কথা কেনেকৈ জানা কুকুৰি বনা তুমি তুমি পঢ়িবা মই না দিলে তোমাৰ তো বনে এৰা মনৰ কল্পনা কোসানা এৰা মনৰ কল্পনা দিনা পুহৰ সাকি হৈ তেবুলত কাছি দি লিখি মই তুমি পুৰা বগান কই কাগজ আছা ওচৰ পাই গৈছোহি খোৱাং পালোহি সেইকাৰণে ভাবিছোঁ ইয়াতে ফটোৰ কপিমান তোলোঁ কথাখিনি কৈছিলোঁ আচলতে চাউণ্ডটো নাহিলে সেইকাৰণে আকৌ কৈ দিব লগা হৈছে এয়া বাগানৰ মাজত তুলিলোঁ দুকপিমান ফটো এতিয়া আকৌ যাওঁ গাড়ীত উঠোঁ যাওঁ এতিয়া ঘৰৰ পৰা আপোনালোকক লগ পাই আছোঁ ঘৰ পালোহি ফটো মাৰিলোঁ বাগানৰ মাজত ৰাস্তাৰ মাজত ভিডিঅ' কৰিলোঁ ৰিলছ বনালোঁ আৰু ভাগৰ লাগিলে গাড়ীত যোৱাৰ এটা ভাগৰ